নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ভাতৰ দিনটো কিহৰ সৈতে আনিছোঁ চাওকচোন। আজি মানে মাংস বনালে, মই নবনালোঁ, ল'ৰাই বনালে, গোটেই ন পানীয়ে বনালে আৰু। মাংস যোনবলৈও খাবলৈ বেয়া হোৱা নাই বুলি কৈছে বাৰু। গতিকে এনেকৈয়ে বনাইছোঁ। আলু দি বনাইছিলে, জ্বলা চলা দিছে, আৰু এইপিনেদি জিকা ভজাটো মই ভাজিলোঁ, আৰু এইপিনে জলকীয়া, এই মাছ টেঙা দিছিলোঁ সৰু সৰু, এয়া মিছা ফচা চব লৈছোঁ আৰু, এইপিনে নেমু এচিত লৈছোঁ। এতিয়া ভাতটো খোৱা আৰম্ভ কৰোঁ, ন পানীয়ে বা তিলৰ পানীয়ে, আপোনালোকে মুঠতে চাব আৰু। মই বনাবলৈ লৈ কি আগবাঢ়ি গ'ল যে মই বনাওঁ, মই বনাওঁ, আজি মই বনাওঁ। তেল একোকমান দিছে আৰু, বেয়া হোৱা নাই জোৰ যদি ভালে হৈছে। জোল হৈছে কিন্তু ভাল হৈছে খাবলৈ।
তেতিয়া মোৰ ভাতকেইটা খোৱা হৈ গ'ল। আজিলৈ বিহুটো ইমানেই আছিলে। নেক্সট এটা ভিডিঅ' লৈ আকৌ আহি আছোঁ। আজিলৈ বাই।